আহক ফ্ৰেণ্ডছ ৰগবি খেলোঁ ৰগবি বল আনিছোঁ তেনেকৈ নাভাবিব এইটো ৰগবি বল নহয় এইটো ৰগবি স্পীকাৰ ৰগবি বলৰ চেপত এটা স্পীকাৰ বোট কোম্পানীৰ যোনটো স্পীকাৰ কোম্পানীয়ে দাবী কৰে বহুত ভাল স্পীকাৰ হয় বহুত ডাঙৰ চাউণ্ড অসমীয়া ঢোলটোৰ নিচিনাই আহকচোন চাওঁ এইটো কেনেকুৱা হয় চাউণ্ড কোৱালিটি কেনেকুৱা যদিও চাউণ্ড ডাঙৰ হয় ইয়াৰ কোৱালিটি কেনেকুৱা বা আপোনাৰ ভাল লাগিব নেকি এনেকুৱা ধৰণৰ কিছুমান কথাৰ কাৰণে আপুনি গোটেই মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু বুজি থওক যে এইটো আপোনাৰ কাৰণে উপযোগী হয় নহয় আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব হয় মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থোৱাৰ উপৰিও ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে অনাগত আহিবলগীয়া ভিডিঅ'বোৰ যিবোৰ আহিব আপোনালোকৰ ন'টিফিকেশ্যন পায় ফ্ৰেণ্ডছ এইটো হৈছে ৰগবি স্পীকাৰ যোনটো আপোনালোকৰ পেকেটটোৰ ওপৰত লিখা আছে ব্লুটুথ স্পীকাৰ 10 ৱাট হাই স্পীকাৰ তাৰপিছত আপোনাৰ এইপিনে আহি গ'ল টুইন স্পীকাৰ দুটা স্পীকাৰ আৰু এটা ৰেডিয়েটৰ আছে আৰু এটা আপোনাৰ মাইক্ৰ'ফোন লগতে আছে আৰু 8 আৱাৰ বেটাৰী বেকআপ ফ্ৰেণ্ডছ এইটোনো সঁচাকেই 8 আৱাৰ্ছ বেটাৰী বেকআপ দিবনে আৰু 10 ৱাটৰ যোনটো মই আগতে দেখাইছোঁ এইবোৰ 10 ৱাটৰ স্পীকাৰ হয় এইকেইটা বহুত ভাল চাউণ্ড কিন্তু এইটো ৱাটাৰ প্ৰুফ নহয় ডাষ্ট প্ৰুফ নহয় ৰেগেট প্ৰুফ নহয় তেনেকুৱা চক প্ৰুফ নহয় আৰু তেনেকুৱা ধৰণৰ ফিচাৰ্ছ অকণমান কম আছে কিন্তু কম ৰেটত যদি কোনোবাই ভাল চাউণ্ড কিন্তু কম ৰেটত ল'ব বিচাৰে এইটো ৰগবি যোনটো এইটো এটা স্পীকাৰ বোট কোম্পানীৰ এইটো ল'ব পাৰে আহকচোন এইটো আনবক্সিং কৰোঁ ফ্ৰেণ্ডছ উলিয়াবলৈকে এই যোনটো ডাটা কেবলডাল দিছে মাইক্ৰ' USB ডাটা কেবল এইটো হ'ল অক্স কেবল যোনটো আপুনি গান যদি আপুনি ব্লুটুথ নাই আপোনাৰ মোবাইলত বা ব্লুটুথ থাকে বা কম্পিউটাৰত আপোনাৰ ব্লুটুথ নাই নহ'লে আপুনি এই অক্স কেবলডাল লগাই আপুনি গান শুনিব পাৰিব কেবল দ্বাৰা আৰু এটা দিছে আপোনাৰ এইটো কেবলডাল দিছে যোনটো চাৰ্জিং কৰিবৰ কাৰণে মেনুৱেল এখন দিছে মেনুৱেলখন পঢ়ি ল'ব কাৰণ কেলৈ মেনুৱেলখন নপঢ়িলে আপোনাৰ কেতিয়াবা অসুবিধা হ'ব পাৰে ফাংচনখিনি জানিবৰ কাৰণে আৰু ইয়াত MRPটো এবাৰ দেখাব ট্ৰাই কৰিম ৩,৯৯০ টকা মানে 4,০০০ টকা ইমান দাম নহয় এইটো অনলাইনত ১৫০০ টকা অফলাইনত ২,০০০ টকা ২৫০০ টকাত আপুনি কিনিবলৈ পাব এতিয়া আমি মেইন আহিছোঁ স্পীকাৰটো ৰগবি বুলি কয় এইটো আচলতে ৰগবি নিচিনা বলটোৰ কাৰণে যেনেকুৱা শ্বেপটোৰ কাৰণে এইটো ৰগবি বুলি কয় বা ইয়াৰ নাম দিছে ৰগবি বোট কোম্পানী ইয়াত তেওঁলোকৰ চিৰিয়েল নাম্বাৰ মেনশ্যন কৰি থোৱা আছে আৰু এইটো চাইডে অক্স কেবলডাল অক্সটো এইটো এনেকৈ ইয়াত আপুনি অক্সটো ইয়াত সোমাই পিনে এইটো মোবাইলত লগাই দিলে আপুনি গান বজাব পাৰিব কেবলৰ দ্বাৰা এইটো চাইডে আপুনি দেখিব পাইছে এইটো চাৰ্জিং কেবল যোনটো চাৰ্জিং কৰিবৰ কাৰণে আপুনি মোবাইলৰ চাৰ্জাৰটো লগাব পাৰে বা কম্পিউটাৰ লেপটপত ইয়াতে সোমাই পিনেও আপুনি কৰিব পাৰে চাৰ্জিং আৰু এইটো হৈ গ'ল মাইক ইনবিল মাইক আছে যোনটো আপোনাৰ কলিঙৰ সময়ত এই মাইকটোৱে খুব ধুনীয়াকৈ সহায় কৰে আৰু বহুত ভাল কোৱালিটিৰ মাইক আৰু ইয়াত দেখিছে এইটো অন কৰিবৰ কাৰণে 2 ছেকেণ্ডৰ কাৰণে বা 3 ছেকেণ্ডৰ কাৰণে প্ৰেছ এণ্ড হোল্ড কৰিলে অন হৈ যায় ৰেডি আৰু এইটো প্লাছ মাইনাছ প্লাছ এইকেইটা আপোনাৰ হৈ গ'ল ভলিউম আপ ডাউন কৰিবৰ কাৰণে আৰু মাজতে যোনটো আপুনি দেখিলে এইটো প্লে প'জ কৰিবৰ কাৰণে তাৰ উপৰি কল এটেণ্ড কৰিবৰ কাৰণে আৰু এইডাল ৰছী এডাল দিছে ষ্ট্ৰিপডাল কিন্তু ভালেই হয় কিন্তু আগৰ যিবোৰ স্পীকাৰ আছিলে ষ্ট্ৰিপডাল সঁচাকৈ বহুত ভাল আছিলে ছনী কোম্পানীৰ কিন্তু ইয়াৰ ষ্ট্ৰিপডালো ইমানো বহুত ভাল নহয় এই ৰাবাৰ যোনটো আছে এইটো খুলিব পাৰি এইটো গ্ৰিপৰ কাৰণে দিছে ইমান স্পীকাৰটো ডাঙৰ যিহেতু ইমান এটাও গ্ৰিপ নাই আৰু অলপ গ্ৰিপ থকা হ'লে ভাল আছিলে ইয়াত দুটা স্পীকাৰ আছে 5 ৱাট আৰু এটা ৰেডিয়েটৰ আছে যোনটো আপুনি খুব ধুনীয়া বেছ ওলায় ভাল ধৰণৰ বেছ ওলায় যোনটো চাউণ্ড কোৱালিটি সঁচাকৈ ভাল ইয়াৰ চাউণ্ড কোৱালিটি কিমান ভাল সেইটো চাবৰ কাৰণে আমি এতিয়া টেষ্ট কৰি ইয়াত মোৰ কম্পিউটাৰৰ পৰা এইটো লগাওঁ আৰু ইয়াত চাউণ্ড টেষ্টটো কৰোঁ আপোনালোকেও শুনক কেনেকুৱা কি হয় ফ্ৰেণ্ডছ মই এতিয়া কানেক্ট কৰিলোঁ এইটো কানেক্ট কৰাৰ পিছত ইয়াৰ মই চাউণ্ডটো অলপ বেছি বঢ়াই দিম আৰু কেনেকুৱা হয় আপোনালোকে চাব
ফ্ৰেণ্ডছ এইটো আপোনালোকে চাউণ্ডটো শুনিলে কেনেকুৱা লাগিলে গম পালে ইয়াৰ কিমান ডাঙৰ চাউণ্ড মই ডাইৰেক্ট কথাটোৱে কওঁ যে সাউন্ড যিমান ডাঙৰ কোৱালিটি কিন্তু তেনেকুৱা আনকেইটা যিবোৰ আছে 3500-3000 টকা যিবোৰ বোৰ্ডৰ স্পিকাৰ আছে যিটো 600 বা 700 বা Sony XB112 এইবোৰৰ নিচিনা কিন্তু সাউন্ড নহয় ইয়াত যেতিয়া আপুনি ফুল ভলিউম দিব তেতিয়া কি হয় সাউন্ডটো অলপ বেলেগ ধৰণৰ হয় অলপ ফটা নিচিনা অকনমান অভাৰ সাউন্ড ওলাইছে এনেকুৱা নিচিনা লাগে কিন্তু আপোনাৰ কি হয় যেতিয়া 1500 অনলাইন কিনে 1500 বা 2000 টকাৰ ভিতৰত স্পিকাৰ কিনে এইটো সেইবোৰৰ তুলনাত এইটো কিন্তু বৰ ধুনীয়া ৰগবি বলটোৰ নিচিনা একেবাৰে ধুনীয়া ঢোলটোৰ নিচিনা ধুনীয়া আৰু সাউন্ড কোৱালিটি সঁচাকৈ গ্ৰেট বহুত বেছি ভাল নহয় যদিও আপোনাক যেতিয়া মই আপোনালোকক শুনাইছোঁ এতিয়া ইমান ভাল নুশুনিব পাৰে কিন্তু আপুনি যেতিয়া নিজে ওচৰৰ পৰা ফিল কৰিব যে সাউন্ড কেনেকুৱা কি হেভি ধুনীয়াকৈ গম পাব যেতিয়া বজাৰত যায় কম টকাৰ ভিতৰত যদি স্পিকাৰ লয় আনবোৰ বিভিন্ন ধৰণৰ বিভিন্ন সস্তীয়া কোম্পানীৰ স্পিকাৰ চোৱাতকৈ এইটো চাব ৰগবি বলটোৰ নিচিনা একেবাৰে ধুনীয়া ঢোলটোৰ নিচিনা ধুনীয়া আৰু সাউন্ড কোৱালিটি সঁচাকৈ গ্ৰেট বহুত বেছি ভাল নহয় যদিও আপোনাক এতিয়া মই আপোনালোকক শুনাইছোঁ এতিয়া ইমান ভাল নুশুনিব পাৰে কিন্তু আপুনি যেতিয়া নিজে ওচৰৰ পৰা ফিল কৰিব যে সাউন্ড কেনেকুৱা কি হেভি ধুনীয়াকৈ গম পাব যেতিয়া বজাৰত যায় কম টকাৰ ভিতৰত যদি স্পিকাৰ লয় আনবোৰ বিভিন্ন ধৰণৰ বিভিন্ন সস্তীয়া কোম্পানীৰ স্পিকাৰ চোৱাতকৈ এইটো চাব ফ্ৰেণ্ডছ এইটো স্পিকাৰটো কেনেকুৱা লাগিলে জনাব নাপাহৰিব আৰু যদি আপোনালোকে ইউজ কৰিছে এতিয়া তেনেহ'লে মোক কমেণ্টত জনাব কি কেনেকুৱা ইয়াৰ প্ৰ'জ এণ্ড কনছখিনি কৈ দিলে বেছিয়ে ভাল হ'ব তেনেহ'লে আজিলৈ এৰিছোঁ নেক্সট পুনৰ এটা ভাল ভিডিঅ' লগ পোৱাৰ আশা থেংক ইউ বাই বাই জয় অসম